বাতৰি কাকত যিবিলাকে বৰ্তমান লেকাম চিগাৰ ধৰণে ব্যক্তিগত পুঁজিপতিৰ স্বাৰ্থৰ চৰিতাৰ্থ কৰিবৰ কাৰণে যি প্ৰচেষ্টা চলাইছে সেই স্বাৰ্থ চৰিতাৰ্থকৰণৰ প্ৰক্ৰিয়াটো বাধাগ্ৰস্ত হ'ব বুলি মই ভাবোঁ। ছাৰে খুব ভালকৈ প্ৰেছ কাউন্সিলৰ কথা কৈছে। আচলতে হয়ও প্ৰেছ কাউন্সিলে তেনেকুৱা ধৰণৰ কোনো ভূমিকা পালন কৰিব পৰা নাই যাৰ জৰিয়তে আমাৰ সাংবাদিকতাৰ নীতিৰ ক্ষেত্ৰত এটা কঠোৰ তেওঁলোকে কিবা অৱলম্বন কৰিব পাৰে। কিন্তু ইতিমধ্যে আমাৰ সংসদত ব্ৰডকাষ্ট মিডিয়া কাউন্সিল বিল এখন ইতিমধ্যে আমাৰ বহুদিন ধৰি পৰি আছে। 2010 মই জনাত 2010 চনতে বোধহয় সেইখন বিল প্ৰস্তুত কৰা হৈছিলে, কিন্তু আজিও এতিয়ালৈকে সেইখন এখন আইন হৈ পেলাই এতিয়ালৈকে উঠা নাই। প্ৰেছ কাউন্সিলেতো প্ৰেছৰ কথাহে ক'ব, নহয় জানো? ছাৰে ইতিমধ্যে ক'লে আমাক এখন পৃথক, আচলতে এই যিখন মিডিয়া কাউন্সিল বিলখনৰ কিমান প্ৰয়োজনীয়তা আছে, যি যাৰ জৰিয়তে আমি বিশেষকৈ টেলিভিশ্যন চেনেল বা আমি ৰেডিঅ'ৰ ক্ষেত্ৰতো কিছুমান ক্ষেত্ৰত দেখা যায় যে তেওঁলোকে বিভিন্ন ধৰণৰ কথা কৈ থাকে, এণ্টাৰটেইনিং যিবিলাক এফ এম চেনেল আছে। আপুনি কি ভাবে কিমান প্ৰয়োজন আছে বা কেনেকুৱা ধৰণৰ হ'ব লাগে আচলতে এই বিলখন? এই আপুনি যিখন বিধেয়কৰ কথা কৈছে, সেই বিধেয়কখন তাত মই যিমানখিনিলৈকে চাইছিলোঁ তাত কিছুমান পৰস্পৰ বিৰোধী ক্লজ আছে। মানে প্ৰেছ কাউন্সিল হওক বা প্ৰেছ কমিশ্যন হওক, তাত যেনেকৈ এটা ষ্টেটুটৰী বডি লিগেল লিগেল ষ্টেটুটৰী বডি নহয় এইবিলাকত, গতিকে তেওঁলোকে কোনো কাৰোবাক কিবা এটা কৰিব শাস্তি দিব তেনেকুৱা ধৰণৰ সম্ভৱপৰ নহয়, তেওঁলোকে উনুকিয়াই দিব পাৰে যে এনেকুৱা ক্ষেত্ৰত এইটো হ'ব পাৰে। এতিয়া মিডিয়া কাউন্সিলৰ কথা আপুনি যিটো কৈছে সেইটো আন এটা ফালে এতিয়া আনভাৱে ৰাজনৈতিকভাৱে ব্যাখ্যা হ'বলৈ আৰম্ভ কৰিছে যে ছেল্ফ ৰেগুলেটৰী হ'ব লাগে নে নালাগে। এতিয়া ছেল্ফ ৰেগুলেটৰী ব্যৱস্থাটো আৰু মিডিয়া কাউন্সিলৰ আণ্ডাৰত কি কি ক্লজেছ থাকিব বা সংসদৰ পাৰ হোৱাৰ পিছত কেনেকুৱা ধৰণৰ ৰাজহুৱা হ'ব কথাবিলাক, তাৰ ওপৰতে গোটেই কথাখিনি নিৰ্ভৰ কৰিব। আগতীয়াকৈ এতিয়া যিহেতু এতিয়াও প্ৰেছ হোৱা নাই, আপুনি আগতীয়াকৈ ক'ব নোৱাৰে, কিন্তু যিয়েই কৰা নহওক, মিডিয়া কাউন্সিলে হওক, প্ৰেছ কমিশ্যনে হওক, চৰকাৰীভাৱে হওক, বেচৰকাৰীভাৱে হওক, আত্মপক্ষক নিয়ন্ত্ৰণ কৰিবৰ কাৰণে সকলোৱে এটা সংকল্প ল'ব লাগিব, নহ'লে কিন্তু সামাজিক বিশৃংখলতা যিটো সেইটো আৰু বাঢ়িব। ছাৰ, আমি এটা দেখিছোঁ যে আপুনি হয়তো আপোনাৰ মানে কৰ্মজীৱনত আপুনি খুব ভালকৈ আমাৰ যি সন্ত্ৰাসবাদ আৰম্ভ হ'ল বা এই সন্ত্ৰাসবাদ এতিয়া যিটো পৰ্যায়লৈ আহিলে সেইটো আপুনি খুব সুন্দৰকৈ দেখিছে। গণমাধ্যমে আচলতে কি ভূমিকা পালন কৰিছিল বুলি আপুনি ভাবে যাৰ কাৰণে আমাৰ এই সন্ত্ৰাসবাদৰ এই অৱস্থা হ'ল বা সন্ত্ৰাসবাদে এনেকুৱা ধৰণৰ এটা আচলতে সন্ত্ৰাসবাদৰ সম্পৰ্কত ভাৰতবৰ্ষত এটা নিৰ্দিষ্ট নীতি লৈ পেলাই সন্ত্ৰাসবাদক আক্ৰমণ কৰা নাই। আমাৰ গণমাধ্যমে ভাৰতবৰ্ষৰ এতিয়া আমাৰ অসমৰ যি আলফা আন্দোলন হ'ল, এতিয়া আলফা আন্দোলনৰ ক্ষেত্ৰত আলফা নিচিহ্ন হৈ গ'লহেঁতেন, আলফাৰ অস্তিত্ব পৰেশ বৰুৱা জাতীয় ব্যক্তিসকলৰ অস্তিত্ব বাতৰি কাকতৰ পাত্ৰতহে আছে, পৰেশ বৰুৱাকতো কোনেও দেখা নাছিলে। যে পৰেশ যিটো মানুহে হাবিত লুকাই আছিলে, হাবিতেই গুলিচুলি ফুটাই আছিলে, সেই মানুহটো অসমৰ মানুহে দেখাই নাই। সেই মানুহটো যদি অসমৰ বাতৰি কাকত, অসমৰ গণমাধ্যমে যদি তেওঁ কণ্ঠস্বৰটো বাতৰি কাকতৰ পৃষ্ঠাত নিদিলেহেঁতেন, পৰেশ বৰুৱাৰ ছবি যদি বাতৰি কাকতৰ সম্মিলনশীল সম্পূৰ্ণ নোলালহেঁতেন, সম্পূৰ্ণ অন্ধকাৰ যদি পৰেশ বৰুৱা পন্থী গোটেইসোপা মানুহ সোমাই থাকিলেহেঁতেন, তেওঁলোকে কি কৰিলেহেঁতেন? তেওঁলোকতো ৰাইজৰ দৃষ্টিত নপৰিলেহেঁতেন। এতিয়া সেইকাৰণে আজি পৰেশ বৰুৱা পন্থীয়ে হওক বা বড়োপন্থীয়ে হওক, যিকোনো পন্থী যিবিলাক সন্ত্ৰাসবাদী আন্দোলন চলিছে, এই আন্দোলনবিলাককাৰীসকলক তেওঁলোকক অক্সিজেন দি জীয়াই ৰাখিছে বাতৰি কাকতেই, বাতৰি কাকতৰ তেওঁলোকে বন্ধ ঘোষণা কৰিছে, ক'ৰবাৰ হাবিৰ পৰা দিছে ঘোষণা, বাতৰি কাকতৰ ডাঙৰ ডাঙৰ আখৰে ওলাই গ'ল বন্ধ ঘোষণা কৰা হৈছে, তেওঁ বিনা পইচাই তেওঁলোকে পাব্লিচিটি পাই গ'ল, তেওঁলোকক প্ৰচাৰ দিছে কোনে? আজি তেওঁ যিবিলাকে হাবিত প্ৰাণ লৈ পলাই আছে সেইবিলাকক অম্লজান দি জীয়াই ৰাখিছে বাতৰি কাকতে, কাৰণ তেওঁলোকে যিখিনি এই কাম তেওঁলোকে গুৱাহাটীত থাকি কৰিলেহেঁতেন সেইখিনি তেওঁলোকৰ হৈ, তেওঁলোকৰ বাহিনী হৈ বাতৰি কাকতে কৰি দিছে। তেওঁলোকে কৈছে পৰহিলৈ অসম বন্ধ, বাতৰি কাকত ওলাইছে পৰহিলৈ অসম বন্ধ হৈ গৈছে, তেওঁলোকৰ এটা ভলণ্টিয়াৰে আহি পেলাই ইয়াত কোৱাহি নাই, বাতৰি কাকত এখন মাত্ৰ পঠাই দিছে মেছেজ, সেই মেছেজ পঠা হৈ গৈছে। এতিয়া সেইকাৰণে বাতৰি কাকতবিলাকে যদি সিদ্ধান্ত কৰিলেহেঁতেন যে আমি সেই বাতৰি প্ৰকাশ নকৰোঁ, সম্পূৰ্ণ তেওঁলোকক ব্লেক আউট কৰি দিছোঁ, তেতিয়া হয়তো তেওঁলোক যথেষ্ট বাধাগ্ৰস্ত হৈছিল মই বুলি ভাবোঁ। আজি সন্ত্ৰাসৰ ক্ষেত্ৰত, আজি মাওবাদীৰ যিটো সন্ত্ৰাস,
আজি এই মাওবাদী হোক বিচ্ছিন্নতাবাদী আন্দোলন হোক রাষ্ট্রৰ স্বাস্থ্যৰ কাৰণে রাষ্ট্রৰ কল্যাণৰ কাৰণে কেতিয়াও উপকাৰ হ'ব নহয় আজি মাওবাদী আজি যি দৰ্শন লৈ পেলাই মাওবাদীয়ে ভাৰতবৰ্ষত তেওঁলোকে বিস্তৃতি লাভ হৈছে সেই মাওবাদীৰ মূল দৰ্শন ৰাছিয়াত ব্যৰ্থ হৈ গ'ল বুলি প্ৰমাণিত হৈছে সেই মূল দৰ্শন চীন দেশত ব্যৰ্থ হ'ল বুলি চীন দেশত দলিয়াই পেলোৱা হ'ল বুলি ঘোষণা কৰা হৈছে এতিয়া সেই ক্ষেত্ৰত যি নিক্ষেপ কৰা দৰ্শন ৰাছিয়া আৰু চীন দেশত যি দৰ্শন নিক্ষেপ কৰা হৈ গ'ল সেই নিক্ষেপ কৰা দৰ্শন অসম ভাৰতবৰ্ষৰ মাটিত এতিয়া মাওবাদীয়ে যেতিয়া প্ৰচলন কৰিব খোজে এই কথাটো আমাক ৰাইজক ভালধৰণে বুজাই দিয়াৰ ক্ষেত্ৰত গণমাধ্যম ব্যৰ্থ হৈছে আৰু এই ক্ষেত্ৰত মই ভাবোঁ গণমাধ্যমে দায়িত্ব পালন কৰিব পৰা নাই অকল গণমাধ্যম কিয় ভাৰতৰ যিসকল সাহিত্যিক আৰু যিসকল সাংস্কৃতিক ক্ষেত্ৰৰ নেতা তেওঁলোকেও জনসাধাৰণক যে মাওবাদী হওক বা বিচ্ছিন্নতাবাদী হওক এইবিলাক অসমৰ বিচ্ছিন্ন অসমৰ এতিয়া স্বাধীন অসমৰ যিটো সাৰ্বভৌম অসমৰ যিটো স্বপ্ন এইটো অবাস্তৱ স্বপ্নটো যে অসম দেশ কাহানিও আজি স্বাধীন হ'ব নোৱাৰে এইটো অবাস্তৱ 13 লক্ষ বা 14 লক্ষ ভাৰতীয় সেনাৰ লগত যুদ্ধ কৰি 12,000 বা 10,000 সৈন্য নিহত হোৱাৰ পিছত আলফাই ক'ব নোৱাৰে যে এই 13 লাখ সৈন্য বাহিনীক পৰাস্ত কৰি অসমক স্বাধীন কৰিব পাৰিম সেইকাৰণে অসম্ভৱ আৰু দ্বিতীয় কথা হ'ল কি যিহেতু সশস্ত্ৰ ভাৰতীয় সেনাবাহিনীৰ সন্মুখত স্বাধীনতা আকাংক্ষী অসমীয়া সৈন্য কেতিয়াও জিকিব নোৱাৰে দ্বিতীয় কথা হ'ল কি ভাৰতবৰ্ষক বাদ দি অসমৰ অৰ্থনৈতিক অস্তিত্বই সম্পূৰ্ণ বাতুলতা মাত্ৰ কাৰণ অসমে যিখিনি সম্পদ লৈ পেলাই এখন সাৰ্বভৌম ৰাষ্ট্ৰ জীয়াই থাকিব পাৰে সেইখিনি সম্পদ আমাৰ নাই নথকাৰ কাৰণেই আমি পৰনিৰ্ভৰশীল স্বাধীন যেনেকৈ আমাৰ মালি ইটালীৰ দৰে ভূটান ভূটান পৰনিৰ্ভৰশীল এখন স্বাধীন ৰাষ্ট্ৰ মালি এখন পৰনিৰ্ভৰশীল স্বাধীন ৰাষ্ট্ৰ ঠিক তেনেকৈয়ে পৰনিৰ্ভৰশীল স্বাধীন ৰাষ্ট্ৰ হিচাপে আমি জীয়াই থাকিব পাৰিম কিন্তু সেই স্বাধীনতা আচল স্বাধীনতা নহয় কাৰোবাৰ অনুগ্ৰহ পুষ্ট হৈ পেলাই আমি হয়তো থাকিম কিন্তু অসমৰ যে স্বাধীনতা অবাস্তৱ এই কথাটি অসমৰ সাংবাদিকসকলে অসমৰ বুদ্ধিজীৱীয়ে ভালকৈ জনাই দিয়াৰ কাৰণেই অসমত এতিয়াও উমি উমি বিচ্ছিন্নতাৰ ধোঁৱা দেখিবলৈ পোৱা গৈছে আপুনি কি ভাবে যে কাৰণ বিশেষকৈ অডিঅ' ভিজুৱেল মাধ্যমে আমাৰ টেলিভিশ্যন চেনেলসমূহে এই ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ভূমিকা পালন কৰিছে যদিও টেলিভিশ্যন চেনেলৰ যি আমাৰ ইতিহাস সেইটো বহুত পুৰণি নহয় বাতৰি কাগজেই আচলতে গোটেই তাৰ ভেটিটো নিৰ্মাণ কৰি থৈ নিৰ্মাণ কৰিছে কিন্তু ইয়াৰ যিহেতু ইম্পেক্টটো সাধাৰণ মানুহৰ ওপৰত বহুত বেছি পৰে সেই ক্ষেত্ৰত আপুনি কি ভাবে মই এই ক্ষেত্ৰত মই যিখিনি কথা ভাবোঁ সেইটো অলপমান কিবা দৰ্শন তত্ত্বৰ নিচিনা হ'ব এতিয়া মাওবাদৰ কথাই কৈ আছোঁ মাৰ্ক্সৰ এটা কথা আছে যে দ্বন্দ্বৰ মাজেহে সৃষ্টি হয় এটা সময়ত সঁচাকৈ এটা নতুন বস্তু এটা পোৱাৰ নিচিনাকৈ পৰেশ বৰুৱা বা সন্ত্ৰাসবাদীসকলক নতুন এটা বস্তু পোৱাৰ নিচিনাকৈ কাগজ পত্ৰ বহুত লিখা হ'ল অমুক কৰিলে তমুক কৰিলে তমুক হ'ল কিন্তু পৰৱৰ্তী সময়ত লাহে লাহে কিন্তু আমোৱাইছেগৈ মানুহ এতিয়া পৰেশ বৰুৱাৰ কথাৰ সুৰ সলনি হৈছে গতিকে মই ভাবোঁ যে এইটো সময়ৰ মাজেদি আহি এটা সময়ত নাইকিয়া হ'বগৈ কিন্তু ইয়াৰ কাৰণে আমি যথেষ্ট ত্যাগ কৰিব লগা হ'ল এই সময়খিনি যথেষ্ট ত্যাগ কৰিব লগা হ'ল বস্তু আমি বহুত বস্তু হেৰুৱালোঁ বহুত বা আমাৰ ৰাজ্যখন হয়তো বহু বছৰ পিছুৱাই গুচি গ'ল অৰ্থনৈতিকভাৱে এই ক্ষেত্ৰত চৰকাৰৰ দোষমুক্ত নহয় অকল বাতৰি কাকত বুলিয়ে নহয় দাদাই কোৱাৰ নিচিনা দাদাই খুব উপযুক্ত কথা এটা কৈছে যে জংঘলত থাকি বন্দুক কেইটামান ফুটাই বন্ধ আহ্বান কৰিলে আৰু বন্ধৰ বাতৰি লৈ বন্ধ পালন সম্পূৰ্ণ টাইট বন্ধ হৈ গ'ল চাৰিওফালে কিন্তু পিছৰ ফালে মই মন কৰিছোঁ যে লোৱা যোৱা 2-3 বছৰমানৰ পৰা বাতৰি কাকতে বৰ এটা মূল্য নিদিয়ে কিন্তু বন্ধ চন্দ্ৰবিলাকত বন্ধ হ'ব সৰুকৈ হয়তো এটা বাতৰি দি ধৰিছে কিন্তু সেইখিনি সময়ত চৰকাৰে কি কৰে যে অমুকে আহ্বান জনোৱা এই বন্ধৰ সময়ছোৱাত যাতে যান বাহন যাতে চলাচল হৈ থাকে যাতে চৰকাৰী কাৰ্যালয় যাতে সম্পূৰ্ণভাৱে খোলা হৈ থাকে তাৰ কাৰণে চৰকাৰে নিৰ্দেশ জাৰি কৰিছে এইটো খোলা থাকিবই লাগিব বাছ চলিবই লাগিব আৰু সেই কথাটো মাধ্যমবিলাকে যেতিয়া প্ৰচাৰ কৰিবলৈ যায় স্বয়ংক্ৰিয়ভাৱে আহি গ'ল কোনে বন্ধ আহ্বান কৰিছে কি কৰিছে কিন্তু সেই বিকল্পটো কেনেধৰণে ৰখা উচিত
সেইটো চৰকাৰী চৰকাৰৰ যিখিনি চিন্তাশীল লোক আছে তেওঁলোকে চিন্তা কৰা উচিত আৰু নোৱাৰিলে সোধা উচিত কেনেকৈ কি কৰা উচিত। ছাৰ আমি অনুষ্ঠান আমাৰ এই আলোচনাটোৰ প্ৰায় শেষলৈ আহিছোঁ। এতিয়া আমি বিভিন্ন ধাৰাৰ আমি আচলতে ধাৰাৰ কথা কিছু আলোচনা কৰিম বুলি ভাবিছিলোঁ। আমি ইতিমধ্যে আচলতে কথাৰ মাজে মাজে সোমায়ো গৈছে। আমি আলোচনাৰ আগতে আমি পাতি থাকোঁতে আমি কৈছিলোঁ যে আমাৰ আমি বহুত পিছুৱাই আহি আছোঁ নেকি, দিনক দিনে আমি আগুৱাই যাব লাগিছিলে, যিটো আপুনি হয়তো এটা কৈছিলে যে ৰিভাৰ্চ আমাৰ এটা যাত্ৰা আমাৰ হৈছে নেকি, আমি প্ৰত্যেক ক্ষেত্ৰত আমি হয়তো পিছুৱাই আহিছোঁ, বা সেই ক্ষেত্ৰত ছাৰ অকণমান যদি আমাৰ ছাত্ৰ ছাত্ৰীসকলক আপুনি জনাই। আমাৰ যি মহান আদৰ্শৰ লক্ষ্য লৈ পেলাই তাহানি অৰুণোদয় জোনাকী বাঁহী বিজুলীকে ধৰি পৰৱৰ্তী আবাহন তাৰপিছত নতুন অসমীয়া অসমীয়া ইত্যাদি দেৱকান্ত বৰুৱাৰ বিৰিঞ্চি বৰুৱাৰ হৰেণ বৰুৱাৰ এইবিলাক লক্ষ্মীনাথ ফুকনৰ এইবিলাক পাটস্মৰণীয় সাংবাদিকৰ পৰিচালনাত যি এটা উজ্জ্বল পৰম্পৰা স্থাপিত হৈছিল সেই উজ্জ্বল পৰম্পৰা যে বৰ্তমান স্থাপিত হৈছে এইটো আমি ন দি ক'ব নোৱাৰোঁ। এতিয়া যাত্ৰাৰ যথেষ্ট সলনি হৈ গ'ল আৰু আগৰ যিটো সাধাৰণ যিটো পৰিৱেশিত বাতৰি সলনি এতিয়া অনুসন্ধিচ্ছু ইনভেষ্টিগেটিভ এতিয়া অনুসন্ধিচ্ছু যিটো বাৰ্তা বাতৰি পৰিৱেশনৰ যিটো পৰম্পৰা বৰ্তমান হৈছে আৰু অনুসন্ধানৰ নামত বহু ক্ষেত্ৰত নকৰিবলগীয়া কামো হৈছে। সেইকাৰণে মাত্ৰাধিক অনুসন্ধান আমাৰ অনুসন্ধিত ইনভেষ্টিগেটিভ জাৰ্ণেলিজিমটো আমাক লাগিবই, কাৰণ আগৰ দৰে আৰু এখন বাতৰি সভাৰ খবৰ দিয়াটোৱেই বাতৰি নহয়। আগৰ 1940 চন পৰ্যন্ত কি আছিলে, এটা এখন সভা হৈছে, এজন মন্ত্ৰীয়ে বক্তৃতা দিছে, এজন নেতাই বক্তৃতা দিছে, কেন বক্তৃতা কেন্দ্ৰিক। এতিয়া 1950 চন পৰ্যন্ত পণ্ডিত নেহৰু যেতিয়া জীয়াই আছিলে, পণ্ডিত নেহৰু 1964 চনলৈকে জীয়াই আছিলে, পণ্ডিত নেহৰু জীয়াই থকাৰ সময়ত ভাৰতবৰ্ষৰ প্ৰথম পৃষ্ঠাত বাতৰি কাকতবিলাকৰ শতকৰা 75% ঠাই জুৰিছিলে এই ভাষণবিলাকে, প্ৰধানমন্ত্ৰীৰ ভাষণ, ৰাষ্ট্ৰপতিৰ ভাষণ, বিখ্যাত বিখ্যাত মন্ত্ৰীৰ ভাষণ, সেই গোটেইখিনি 75% কলাম আছিলে ভাষণৰ। আৰু ভিতৰতো বাতৰি কাকতবিলাকৰ সভা তভা ক'ৰবাৰ ছায়েন্স কংগ্ৰেছ, ক'ৰবাৰ সাহিত্য সভাৰ ইত্যাদিবিলাকেই চলিছিলে। কিন্তু আজি এতিয়া আজি ভাষণ প্ৰথম পৃষ্ঠাত ভাষণ সিমান নোলায়, একমাত্ৰ ৰাষ্ট্ৰপতিৰ পাৰ্লিয়ামেণ্ট ইনাগুৰেশ্যন কৰা ভাষণ বা বাজেট ভাষণ এই যে কেইটামানৰ বাহিৰে বাকীখিনি ভাষণ কেন্দ্ৰী নহয়। এতিয়া সুকীয়া এটা প্ৰক্ৰিয়া হৈছে, ইয়াত এতিয়া মানুহে ঘটনাবিলাক বেছি প্ৰকাশ কৰিবলৈ ধৰিছে। এই ক্ষেত্ৰত আমি বাতৰি কাকতৰ যিটো চৰিত্ৰ কিছু সলনি হৈ গৈছে, এই চৰিত্ৰ হোৱাৰ লগে লগে আমাৰ আদৰ্শৰ যাতে মৌলিক যিটো আদৰ্শ সেই আদৰ্শৰ লগত যাতে বাতৰি কাকতে ইনভেষ্টিগেশ্যনৰ নামত যাতে সেই আদৰ্শৰ লগত যাতে আপোচ নকৰে সেইটো আমি চাব লাগিব। এতিয়া ইনভেষ্টিগেশ্যনৰ নামত আমাৰ যিটো মৌলিক যিটো লক্ষ্য যদি ভ্ৰষ্ট হয় তেতিয়াহ'লে ইনভেষ্টিগেশ্যনে যিটো লক্ষ্য লৈ পেলাই সংবাদ পত্ৰই পবিত্ৰতা ৰক্ষা কৰিছে সেই পবিত্ৰতা ৰক্ষা নহ'ব। আজি এতিয়া আমাৰ বৰ্তমান মুহূৰ্তত আমাৰ ভাৰতীয় সাংবাদিকতাৰ যিটো ধাৰা প্ৰচলিত হৈছে এই ধাৰাটো এটা পৰীক্ষামূলক ভাৱত এতিয়া এটা ইণ্টাৰিম পিৰিয়ড এতিয়া হৈছে কি এটা যাক কোৱা যায় এটা টেম্পৰেৰী পিৰিয়ড ক্ষণস্থায়ী সময়ৰ কাৰণে হৈছে। এটা ইয়াৰ এটা ৰূপান্তৰ ঘটিব, এটা যেতিয়া এটা নিৰ্ভৰযোগ্য যাত্ৰা পথলৈ আমাৰ দেশৰ সংবাদ পত্ৰ যাব পাৰিব। এতিয়া নিৰ্ভৰযোগ্য নিৰ্দিষ্ট গতিপথলৈ আমাৰ যাত্ৰা আৰম্ভ কৰাৰ আগতে যিটো অনিশ্চয়তা বৰ্তমান চলিছে এই অনিশ্চয়তাক লৈ পেলাই আমি বৰ হতাশ হোৱাৰ প্ৰয়োজন নাই। এই অনিশ্চয়তা এটা টেম্পৰেৰী ফেনমেনন বা অস্থায়ী এটা অৱস্থা মাত্ৰ বুলি ধৰি লওঁ। এই অস্থায়ী অৱস্থাৰ অৱসানত আমাৰ এটা নতুন যাত্ৰা আৰম্ভ হ'ব। তেতিয়া মই ভাবোঁ যে পৃথিৱীৰ যিকোনো উন্নত দেশৰ দৰে আমাৰ দেশৰ সংবাদ জগতেও দেশখনক সুস্বাস্থ্য লাভ কৰাৰ সমৰ্থ হ'ব। অকণমান নতুন ধাৰা সম্পৰ্কে আপুনি কি ক'ব বিচাৰে? কেইটামান দাদা যিখিনি কথা কৈছে ঠিকেই কৈছে, তাৰ লগত মই অলপমান যোগ কৰি দিব খুজিছোঁ যে বৰ্তমান সময়ত
ব্যৱসায় কেন্দ্ৰিক হৈ পৰিছে, মাধ্যমটোক ব্যৱসায় কেন্দ্ৰিক হিচাপে লোৱা হৈছে। সেইটো কৰিবলৈ যাওঁতে আজি যদি এটা টিভি চেনেললৈ আপুনি চাই দেখিব যে কৰ্পৰেট কোম্পানী এইবিলাক আহি সোমাইছে, যে তেওঁলোকে নিশ্চয় অকল বিনোদন প্ৰদান কৰিবৰ কাৰণে বা বাতৰি কিছুমান মানুহ শুনাবৰ কাৰণে চেনেল খুলি বহি থকা নাই। আজি এফ এম চেনেল একোটা হওঁতে 95 কোটি বছৰত আয় কৰিছে তেওঁলোকে। এই যে আয় কৰাৰ যিটো মানসিকতা, প্ৰৱণতা, সেইটো কেনেকৈ ৰোধ কৰিব পৰা যাব বা সেই বুঢ়ীবিলাকক বা তেনেকুৱা ধৰণৰ সংস্থাবিলাকক বাধ্য কৰাব লাগিব যে তোমালোকে আজিকালি যদি আজি আহি এইখিনি জেগাত কাম কৰিছে, অন্ততঃ এইখিনি ছ'চিয়েল ৱেলফেয়াৰৰ কাম তোমালোকে কৰিব লাগিব। আৰু মই ভাবোঁ যে সাংবাদিকসকলে সেই ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব পাৰে। উত্তৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰত আমাৰ অসমেতো বহুতখিনি আগুৱাই গৈছে ছাৰ, দেখা গৈছে যে বাকী ভাৰতৰ বিভিন্ন ঠাইৰ লগত। ছাৰ, এটা কথা আপুনি ইতিমধ্যে আমি আলোচনাৰ সময়ত আপুনি কৈছিলে যে এই ধাৰণাটো আমাৰ অসমীয়া মানুহৰ মাজত বাতৰি কাকত পঢ়া বা তেনেকুৱা ধৰণৰ এই যিটো সংস্কৃতি সেইটো অলপ কম নেকি, যে আন জাতি এটাত যেনেকৈ ধৰক আপুনি মালায়ালা মনোৰমা বা আনন্দ বাজাৰ পত্ৰিকা এইবিলাকৰ চাৰ্কুলেশ্যনৰ ফালে চাবলৈ গ'লে যিমান বেছি বৃদ্ধি হোৱা দেখা যায় সেই হিচাপত আমাৰ ইয়াত খুব কম, আপেক্ষিকভাৱে কম, কিন্তু আগৰ তুলনাত এতিয়া বৃদ্ধি হৈছে। আমাৰ এতিয়া বাতৰি কাকতবিলাক আমাৰ এতিয়া 18 বা 19খনমান দৈনিক কাকত হ'ল, আৰু গড় হিচাপেও যদি ধৰা যায় যদি 10,000 হিচাপেও যদি ধৰোঁ তেতিয়াহ'লে ইমানখিনি লাভ কপি ওলাইছে। সেইকাৰণে আমাৰ কাগজৰ পঢ়ুৰীৰ সংখ্যা বৃদ্ধি হৈছে। এটা সময় আছিলে 1940ৰ আগৰ, তেতিয়া অসমীয়া মানুহে সাধাৰণতে কি কয় বাতৰি কাকত বৰকৈ পঢ়া নাছিলে, যিটো সময়ত বেংগলী সাধাৰণ দোকানী মানুহবিলাকেও সাধাৰণ মানুহবিলাকেও বাতৰি কাকত কিনি পঢ়িছিলে, তেতিয়া সম্ভ্ৰান্ত অসমীয়াসকলেও বাতৰি কাকত ৰখা নাছিলে। এতিয়া কিন্তু লাহে লাহে সৰহখিনি সাক্ষৰতা বৃদ্ধি হোৱাৰ লগে লগে বাতৰি কাকতৰ পঢ়ুৰীৰ সংখ্যা বাঢ়িছে, কিন্তু ভাৰতবৰ্ষৰ বিশেষকৈ মালায়ালী আৰু বাংলাভাষীসকলৰ তুলনাত আপেক্ষিকভাৱে অসমীয়া মানুহৰ বাতৰি কাকত পঢ়াৰ বা কিতাপ পঢ়াৰ প্ৰৱণতাটো এতিয়াও বহু পিছ পৰি আছে। কিন্তু বিহাৰৰ তুলনাত, গুজৰাটৰ তুলনাত, বিহাৰ, গুজৰাট, উৰিষ্যাৰ তুলনাত আপেক্ষিকভাৱে আমাৰ স্থান সিমান নিম্ন নহয়, আমি সেইবিলাকতকৈ ওপৰতে আছোঁ। কিন্তু বেংগলী আৰু মালায়ালামৰ আৰু তামিলো কিছু ক্ষেত্ৰত মালায়ালাম, কাৰণ মাংলায়ালমৰ ইমানখিনি বাতৰি কাকত তেওঁলোকৰ খৰচ হ'লে ইমানখিনি ট্ৰাভাণ্ডমতে ইমানখিনিখিনি কপি বিকি যায় ভাবিব নোৱাৰা কথা, সেইটো আজিৰ কথা নহয়, আজি 50 বছৰ 60 বছৰ ধৰি তেওঁলোকে আগবাঢ়ি আছে মালায়ালাম আৰু বেংগলী। এতিয়া আমাৰ এতিয়া লাহে লাহে সেইটো বাতৰি কাকত পঢ়াৰ প্ৰৱণতাটো আহি পৰিছে, কিন্তু অহাৰ লগে লগে কি হৈছে বাতৰি কাকতৰ লগতে আমাৰ যিটো ইলেক্ট্ৰনিক মিডিয়াই এক শ্ৰেণী শিক্ষিত ব্যক্তিক বাতৰি কাকতৰ পৰা আঁতৰাই ৰাখিছে। কাৰণ শিক্ষিত ব্যক্তিসকলে যেতিয়া তেওঁলোক কাৰ্যালয়লৈ, ব্যক্তিগত ব্যৱসায়ী প্ৰতিষ্ঠানৰ ব্যক্তিগত কাৰ্যালয় বা চৰকাৰী কাৰ্যালয়লৈ 9 বজাত বা 9:30 বজাত যেতিয়া যাত্ৰা হয়, আগবেলা প্ৰস্তুতি হৈ থাকোঁতেই তেওঁলোকে বাতৰি কাকতখন পঢ়িবলৈ সময় নাপায়, আৰু আহি তেওঁলোকে 7 বজাত তেওঁলোকে বাতৰিবিলাক লোকেল চেনেলৰ সেই স্থানীয় বাতৰিবিলাক চায়, সেইটা তাৰপিছত তেওঁলোকে 9 বজাত বিভিন্ন আকৰ্ষণীয় বিনোদন কাৰী টেলিভিশ্যনৰ প্ৰগ্ৰেম চাব, এতিয়া বাতৰি কাকতখন তেওঁ ৰাতিপুৱা যি ওপৰৰ পৰা হেডিংকেইটা দেখিলে তাৰ সেইটোতে সমাপ্ত, তেওঁ বাতৰি কাকত পঢ়িবলৈ সময় নাপায়। সেইকাৰণে শিক্ষিত, অতি উচ্চ শিক্ষিত চৰকাৰী বিষয়া, অতি উচ্চ শিক্ষিত প্ৰশাসনিক নহ'লেও আমাৰ কোম্পেনী এক্সিকিউটিভ, অতি উচ্চ শিক্ষিত কোম্পেনী এক্সিকিউটিভ, অতি উচ্চ শিক্ষিত চৰকাৰী আমোলায়ো বাতৰি কাকতৰ লগত বৰ যিমান ঘনিষ্ঠ সম্পৰ্ক থাকিব লাগে সিমান সম্পৰ্ক ৰাখিবলগীয়া পৰা নাইকিয়া হৈছে। এইটো এটা অতি বিচিত্ৰ অভিজ্ঞতা। ছাৰ, আমি অনুষ্ঠানটো প্ৰায় শেষ কৰিছোঁ, মই এক আৰু এটা মই এটা কথা সুধিব বিচাৰিছোঁ যে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ বাকী ৰাজ্যকেইখনৰ ক্ষেত্ৰত এই গণমাধ্যমৰ ভূমিকাটো সম্পৰ্কে একদম চমুকৈ ছাৰ অকণমান জনাব পাৰিব নেকি? উত্তৰ পূৰ্বাঞ্চলৰ কেইখন ৰাজ্যৰ ভিতৰত মিজোৰাম আৰু মণিপুৰ, এইখিনি মণিপুৰৰ বিশেষকৈ তেতিয়া আৰু মিজোৰামত তেতিয়াৰ দিনতেই বহু বাতৰি কাকত মানে প্ৰচলন আছিলে, তাত মানে 4 পৃষ্ঠাই হওক বা 3 পৃষ্ঠাই হওক বাতৰি কাকতবিলাক ঢেৰ ওলাইছিলে। আৰু আইজলত মই যেতিয়া 1960-70 চনৰ কথা কৈছোঁ তেতিয়াও তাত ডেইলি পেপাৰ 20খন নে 25খনমান আছিলে, তাত মানে তেতিয়া ক্ষুদ্ৰ জনগোষ্ঠী
থকা সত্ত্বেও বাতৰি কাকতৰ লগত তেওঁলোকৰ যোগাযোগটো তেতিয়া আছিলে। সেইকাৰণে আপেক্ষিকভাৱে এতিয়া নাগালেণ্ডত বাতৰি কাকতৰ প্ৰভাৱটো আপেক্ষিকভাৱে কম আছিলে, অৰুণাচলত আপেক্ষিকভাৱে কম আছিলে, কিন্তু ত্ৰিপুৰাত যথেষ্ট, কাৰণ বাঙালী সম্প্ৰদায় যথেষ্ট বাতৰি কাকত পঢ়ে। কাৰণ ত্ৰিপুৰাত বৰ্তমানৰ অৱস্থা নাজানো, কিন্তু 1970-80 চনত তেওঁলোকৰ যথেষ্ট সংখ্যক 20-25খন তেওঁলোকৰ দৈনিক বাতৰি কাকত আগৰ তলৰ পৰাই ওলাইছিলে, এতিয়া কিমান নাজানো। অৰুণাচল প্ৰদেশ, নাগালেণ্ড এই দুখনৰ বাহিৰে মণিপুৰ, মিজোৰাম বাতৰি কাকত আৰু টেলিভিশ্যনৰ ক্ষেত্ৰত যথেষ্ট আগবঢ়া। মেঘালয় অসমৰ যিহেতু ৰাজধানী আছিলে অসমৰ, সেইকাৰণে এটা কিছু ক্ষেত্ৰত আগবাঢ়ি আছিল। বৰ্তমান মেঘালয়ো বাতৰি কাকত আৰু তাত টেলিভিশ্যনৰ চেনেলৰ যথেষ্ট এই ক্ষেত্ৰত মাছ কমিউনিকেশ্যনৰ ক্ষেত্ৰত কিছু আগবাঢ়িছে, কিন্তু এতিয়াও আপেক্ষিকভাৱে আটাইতকৈ পিছ পৰি থকা ৰাজ্য দুখন হ'ল অৰুণাচল প্ৰদেশ আৰু নাগালেণ্ড। বাকীকেইখন ৰাজ্যই এই ক্ষেত্ৰত মাছ কমিউনিকেশ্যন বা বাতৰি কাকতৰ ক্ষেত্ৰত প্ৰথম স্থানত আছে অসম, দ্বিতীয় স্থানত আমি ধৰিব লাগিব মণিপুৰ, তৃতীয় স্থানত ত্ৰিপুৰা, চতুৰ্থ স্থানত মিজোৰাম, এনেকুৱা ধৰণে। ছাৰ অশেষ ধন্যবাদ আমাৰ আজিৰ অনুষ্ঠানটিত উপস্থিত থাকি, আৰু বিভিন্ন কথাৰে আমাৰ আমাৰ ষ্টুডেণ্ট আমাৰ ছাত্ৰ ছাত্ৰীসকল নিশ্চয় উপকৃত হ'ব। আকৌ আমি আমাৰ বিশ্ববিদ্যালয়ত কেতিয়াবা এনেকুৱা ধৰণৰ অনুষ্ঠানত ভাগ লোৱাৰ কাৰণে আমি আমন্ত্ৰণ জনাম। আমাৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আমি চক্ৰৱৰ্তী ছাৰ আৰু প্ৰতাপ বৰদলৈ ছাৰক আমি দুয়োকে আন্তৰিক কৃতজ্ঞতা জনালোঁ। ধন্যবাদ।